Hey guys, welcome to my channel. কি খবৰ সকলোৰে আশা কৰিছো নিশ্চয় সকলো ভালে আছে আজি এটা নতুন ভিডিঅ' লৈছো আপোনালোকৰ মাজলৈ আশা কৰো আজি ভিডিঅ'টো চাই ভাল পাব বুলি আহক তেতিয়াহে ভিডিঅ'টো ফালে একবাৰ হওঁ আৰু এয়া আমাৰ শিল্পা শিল্পা মই উলাই মেলি অকণমান তাৰপিছত কি আছিল কেকটো দেখুৱাম মই বাৰ্থডেও দেখুৱাম চাই আহিবা ভিডিঅ'টো শেষলৈকে আৰু শেষত জনাবলৈ নাপাহৰিব আজি ভিডিঅ'টো চাই কেনেকুৱা পালে আৰু এতিয়া আমি আহি এয়া লুচি বেলাত লাগি আছোঁ লুচি বেলি আছোঁ আৰু এফালে বনাই আছে চব্জি লুচিৰ লগত খাবৰ বাবে আৰু আজি বাৰ্থডে হৈছে আমাৰ দেউৰটোৰ ল'ৰা আৰু এনেই অকণমান ভিডিঅ' কৰি দিছোঁ আৰু এইফালে আমাৰ মায়ে লুচি বনাই আছে আৰু ইহঁতে মানে কেক কটা সময়ত আৰু অকণমান ভিডিঅ' কৰি ৰাখিছোঁ তাকো উঠাইছোঁ সি আকৌ ধৰি নুঠেই এতিয়া